মুখ্যমন্ত্রীয়ে সুধিলে প্রদান কিমানখন আর প্রদান জুনায় পৰা কিমান ট্রেন আহে ডেইলি গুৱাহাটী প্রদান বৰুৱাই কলে স্যার 12খন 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 ট্রেন চলে গুৱাহাটী জুনায় আর উত্তর শুনি মুখ্যমন্ত্রী কোনে রাখে হ গর্বে ঘোষণা সর্বানন্দ সোণোৱালর ধেমাজি গুৱাহাটীর মাজত চলে 12খন কই রেল আর প্রদান জুনায় পৰা কিমান ট্রেন আহে ডেইলি গুৱাহাটী 12খন 12খন ট্রেন চলে গুৱাহাটী জুনায় ডুবালে ডুবালে প্রদানে ডুবালে সাংসদ প্রদান বৰুৱাই নাজানে ধেমাজি গুৱাহাটীৰ মাজত কেইখন ৰেল চলে লক্ষীমপুৰৰ সাংসদ প্রদান বৰুৱা তেওঁৰ সমষ্টিৰ ভিতৰত পৰে ধেমাজি মাজুলী তিনিচুকীয়াৰ একাংশ ইয়াৰে ধেমাজিৰ পৰা হেনো গুৱাহাটীলৈ যায় 12খনকৈ ৰেল ধেমাজি গুৱাহাটীৰ মাজৰ ৰেলৰ হিচাপ লচোন কামাখ্যাৰ পৰা ধেমাজি মুকক চেলেঙলৈ যায় লাচিত এক্সপ্ৰেছ গুৱাহাটীৰ পৰা হাৰমতি নাহৰ লগুণলৈ যায় দমদীপল এক্সপ্ৰেছ ডিব্ৰুগড় ৰঙিয়া লক্ষীমপুৰলৈ যায় শতাব্দী এক্সপ্ৰেছ ডিব্ৰুগড় লক্ষীমপুৰ ৰঙিয়ালৈ আহে ৰাজধানী এক্সপ্ৰেছ তেন্তে চাওকচোন পূৰ্ণ ৰূপত ধেমাজি গুৱাহাটীৰ মাজত এখন আৰু লক্ষীমপুৰলৈ আন দুখনহে ট্ৰেইন একেই তথ্য আছে এনএফ ৰেলৱেৰ জনসম্পৰ্কৰক্ষী বিভাগৰো এতিয়া বৰ্তমান কামাখ্যা আৰু জোনাইৰ মাজত এখনে যাত্ৰীবাহী ট্ৰেইন চলাচল কৰি আছে নাম হ'ল বিশেষ লাচিত এক্সপ্ৰেছ তেন্তে প্ৰদান বৰুৱাই কিয় ক'লে 12খন বুলি প্ৰদান বৰুৱা ডাঙৰীয়া সুধকচোন ৰাজধানীও যায় আৰু প্ৰদান জোনাইৰ পৰা কিমান ট্ৰেইন আহে ডেইলি গুৱাহাটী 12খন মুখ্যমন্ত্ৰী মহোদয় আপোনাৰ আশে পাশে আছে ডুবন্ত বাহিনী প্ৰদান বৰুৱা মাত্ৰ এটা উদাহৰণহে ডুবন্ত বাহিনীত আছে আৰু বহু কেইগৰাকী ব্যক্তি যাৰ বাবে বিৰোধীয়ে পায় সমালোচনাৰ সুবিধা এখনৰ জেগাত 12খন ইমান দুঃসাহস তেওঁৰ যিটো অটুট সাহ অভাৰ কনফিডেন্স এইটো তেওঁ অহা 21 চনৰ বিধানসভা নিৰ্বাচনত ইয়াৰ প্ৰতিফলন তেওঁ পাব 12খন ৰেল কেতিয়া চলিছে আমি ধেমাজিবাসীয়ে দেখা নাই তেখেতলোকে স্বীকাৰ কৰক যে আমি ধেমাজিবাসীক একো দিব পৰা নাই নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ